হয় নিৰ্বাচনৰ সময়ত প্ৰতিশ্ৰুতিৰ বন্যা বহুৱা চৰকাৰ এতিয়া অহাৰ মোৰ পিছফালে যিটো আছে আপোনালোকে হয়তো ভাবিব সেইটো এটা পুখুৰী কিন্তু এয়া পুখুৰী নহয় এয়া এক ৰাজপথৰ দৃশ্য মোৰ কেমেৰা সহযোগীক মই দেখুৱাবলৈ অনুৰোধ জনাম এয়া হ'ল তামুলপুৰ জিলা সদৰ সংযোগী লাওপাৰা নাৰায়ণপুৰ সংযোগী এটা সদাব্যস্ত পথ আৰু সিদিনাতপুৰৰ এই পথটোৰে প্ৰতিদিনে প্ৰায় এঘাৰখন গাঁৱৰ লোকে অহা যোৱা কৰিব লাগে আৰু বিগত প্ৰায় দহ বছৰ ধৰি এই পথছোৱা এনেদৰে আছে বুলি ইয়াৰ ৰাইজে ইতিমধ্যে অভিযোগ উখাপন কৰিছে নিৰ্বাচনৰ সময়ত কেইবাগৰাকীও হাই প্ৰফাইল নেতা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অজন্তা নেওগকে আদি কৰি কেইবাগৰাকীও হাই প্ৰফাইল নেতাই আচলতে এই পথছোৱাই অহা যোৱা কৰিছিল যদিও এই পথছোৱাৰ কোনো ধৰণৰ মেৰামতিৰ ব্যৱস্থা নহ'ল আৰু এজাক বৰষুণতে এনেদৰে মোৰ কেমেৰাৰ সহযোগ মই পুনৰ দেখুৱাবলৈ অনুৰোধ জনাম এজাক বৰষুণতে এনেদৰে পুখুৰী সদৃশ গাঁতৰ সৃষ্টি হোৱা ইয়াত দেখিবলৈ পোৱা গৈছে এনেদৰে আজি মোৰ কেমেৰা সহযোগীক মই পুনৰ এই অঞ্চলটোৰ পৰিৱেশটো দেখুৱাবলৈ অনুৰোধ জনাম আৰু ৰাস্তাটোৰ মূল পথটোৰ এফালে নহয় গোটেই পথ চোৱাই এনেদৰে পুখুৰী সদৃশ গাঁতৰ সৃষ্টি হৈছে আৰু এনেদৰে আজি এই অঞ্চলৰ ৰাইজ ওলাই আহিছে তেওঁলোকৰ কিছু অভিযোগ আছে তেওঁলোকে ইতিমধ্যে আমাৰ আগত কিছু সময় আগতে জনালে আৰু মই পোনে পোনে এই অঞ্চলৰ এগৰাকী লোক আছে মই তেওঁৰ পৰা জানিবলৈ যত্ন কৰিম আপোনালোকৰ এই ৰাস্তাটো কিমান বছৰৰ পৰা এনেদৰে বেয়া হৈ আছে আজি দহ বাৰ বছৰ ধৰি ৰাস্তাখন বেয়া হৈ আছে চৰকাৰে আমাক প্ৰতিশ্ৰুতি দিয়ে বছৰে বছৰে ইলেকশ্যনৰ আগত কিন্তু ইলেকশ্যনৰ যোৱাৰ পিছত আমাক এই ৰাস্তাখনৰ কথা পাহৰি যায় গতিকে আমি এইবাৰ থিৰাং কৰিছোঁ আমাৰ হিদিনাথপুৰ নাৰায়ণপুৰ গাঁৱৰ ৰাইজে যদি আমাৰ এই ৰাস্তাখন ইমিডিয়েটলি বনাই নিদিয়ে আৰু আমি এই ৰাস্তাইদি হাজাৰ হাজাৰ মানুহ অহা যোৱা কৰে স্কুলত প্ৰতিদিনে শিক্ষকসকল অহা যোৱা কৰে বাচ্ছাসকলক স্কুলত অহা যোৱা কৰিব লগা হয় গতিকে এই ৰাস্তাখনেদি আমি অহা যোৱা কৰিবলৈ অলপ ৰোগীৰ ক্ষেত্ৰতো চিৰিয়াছ ৰোগী এখন লৈ যাবলৈ হ'লে হস্পিটেলত আমাৰ বহুত অসুবিধা হয় গতিকে চৰকাৰে বাৰম্বাৰ আমাক প্ৰতিশ্ৰুতি দিওঁ প্ৰতিশ্ৰুতি ৰখা নাই বি টি চি নিৰ্বাচনত কি কৰিব বিচ বিচ বি টি চি নিৰ্বাচনত যদি বি টি চি নিৰ্বাচনৰ আগতে যদি আমাৰ ৰাস্তাৰ কাম কৰি নেদে বা কাম কৰি বুলি প্ৰতিশ্ৰুতি নেদে আৰু প্ৰতিশ্ৰুতি বাৰে বাৰে দি আছে কাম কৰিব লাগিব নহ'লে আমি ইলেকশ্যন বৰ্জন কৰিম বুলি হয় অসমৰ মাননীয় হিমন্ত বিশ্ব শৰ্মা কেইবাবাৰো অসমৰ এই আমাৰ এই বি টি চি ইলেকশ্যনৰ আগত আহি ইয়াতে মিটিং কৰি গৈছে এই পথেৰে আহিছে অজন্তা নিয়োগ ডাঙৰীয়া মহা মহাশয় এই আমাৰ এই ই কাউলিত আহিছে বাৰম্বাৰ আহিছে তেখেতে এইটো ৰাস্তাইদি তেখেতে অহা যোৱা কৰিছে মিটিং কৰিছে ৰাইজক প্ৰতিশ্ৰুতি দিছে কিন্তু আজিলৈকে তেওঁলোকৰ প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতি হৈ ৰ'ল কিন্তু আমাৰ ৰাইজৰ একো উপকাৰ কৰা নাই হয় এওঁ নিশ্চয়কৈ জনাইছে যে প্ৰতিশ্ৰুতি বন্য ভোম চৰকাৰখন এতিয়া কিন্তু অহাৰ আৰু প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতি হৈ আছে আৰু নিৰ্বাচনৰ আগত যেনেদৰে চৰকাৰে প্ৰতিশ্ৰুতি দিয়ে সেই প্ৰতিশ্ৰুতি এতিয়াও সফল হোৱা নাই তেওঁলোকে প্ৰতিশ্ৰুতিৰ বন্যা বঢ়োৱা চৰকাৰখন দিয়া অসাৰ বুলি তেওঁলোকে উল্লেখ কৰিছে মোৰ কেমেৰা সহযোগী দেখুৱাইছে ইয়াত এনেদৰে গাড়ীসমূহ মূল পথেৰে এই গাঁত গাঁতৰ মাজেৰে এনেদৰে যাবলগীয়া হৈছে আৰু ইয়াত স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ লগতে পথচাৰীৰ কিদৰে অসুবিধা হয় অলপ আগতে এই লোকজনে আমাৰ কেমেৰাৰ সন্মুখত ক'লে নিউজ এইট্টিনৰ কেমেৰাৰ সন্মুখত মোৰ ওচৰত আৰু এগৰাকী লোক আছে মই তেওঁ যদি অলপ মোৰ ওচৰলৈ আহে মই তেওঁৰ পৰা জানিম কি অসুবিধা হৈছে ৰাস্তাটো অসুবিধা হৈছে আপোনালোকে শুনিছে নিশ্চয় কৈছে বহুত অসুবিধা হয় আমাৰ আমাৰ গাঁৱৰ ৰাইজৰটো বহুতো অসুবিধা হয় আৰু স্কুলৰ ছাত্ৰ ছাত্ৰীবিলাকৰ যে কৈছে স্কুলৰ টাইমত আপোনাৰ যেতিয়া যাব যোৱাৰ সময় হয় তেতিয়া এই ৰাস্তাৰ কাৰণে যোৱাতে যোৱাতে তাৰমানে স্কুলত ছাৰে তাৰমানে ক্লাছত বহি যায় বহি যায় তাৰমানে সিহঁৰ কাৰণে তাৰমানে এই গাৰাবিলাক যে আছে পানীত খেলি খেলি তাৰমানে স্কুল যাই পোৱাতে লেট হৈ হৈ যায় তেনেকুৱাও আছে হৈ আছে নেকি দুৰ্ঘটনা মানে আমাৰ এনে এনে এনেকুৱা দুৰ্ঘটনা হয়েই হৈয়ে আছে কোনোবা চাইকেলত আহি যায় খুন্দা খুন্দি লাগি যায় কিহৰ কাৰণে তাৰমানে ৰাস্তাটোৰ কাৰণে আমাৰ কাউলিৰ পৰা কৈছে কাউলিৰ পৰা তামোলপুৰ যায় ওলাই বেলেগ পথ নাই এইটোৱে আমাৰ মেইন পথ এইটো দিয়ে অহা যোৱা কৰে কৰি আছে ৰাইজৰ মানুহবিলাকে যথেষ্ট বেয়া হৈছে বাৰিষা আৰু কি হ'ব বাৰিষাটো হোৱাই নাই এতিয়াও তথাপি এনেকুৱা হৈছে আৰু বাৰিষা হ'লে কেনেকুৱা হ'ব ৰাস্তাৰ ওপৰত পানী যাব তেনেকুৱা হয় সেইটো চৰকাৰক মই অনুৰোধ কৰিছোঁ যাতে আমাৰ এই ৰাস্তাটো অতি সোনকালতে যাতে হৈ যায় সেইটোৱে মোৰ অনুৰোধ আৰু এই অঞ্চলটো ভুক্তভোগীয়ে আচলতে উল্লেখ কৰিলে যে এই পথছোৱা বিগত কেইবাবছৰ ধৰি এনেদৰে বেয়া হৈ আছে পৰিত্যাপ্ত অৱস্থাত আছে আৰু অতি শীঘ্ৰে যাতে চৰকাৰে তেওঁলোকৰ এই পথছোৱা দৃষ্টিগোচৰ কৰি মেৰামতিৰ ব্যৱস্থা কৰে তেতিয়া নিশ্চয় এই অঞ্চলটোৰ প্ৰায় দহখন গাঁৱৰ লোক উপকৃত হ'ব